আজি মই আকৌ এটা নতুন ৰেচিপি লৈ আপোনালোকৰ ওচৰলৈ আহিছোঁ। আজি মই বনাইছোঁ নাৰিকলৰ লাড়ু। নাৰিকলৰ লাড়ু আজি মই যিদৰে বনাইছোঁ আপোনালোকে এবাৰ বনাই চাব আৰু খুব ধুনীয়া নাৰিকলৰ লাড়ু। আহকচোন আজি চাওঁ বাৰু ভিডিঅ'টো কিদৰে বনালোঁ নাৰিকলৰ লাড়ু। এয়া হৈছে দুটা নাৰিকল। এই দুটা নাৰিকল মই লৈ লৈছোঁ। এই দুটা নাৰিকল মই বজাৰৰ পৰা আনিছোঁ। গছৰো আপোনালোকে থাকিলে ল'ব পাৰে। তাৰপিছত এনেদৰে মই টুকুৰা টুকুৰ কৰি কাটি লৈ আৰু ওপৰৰ যিখিনি কলা কলা বাকলি থাকে সেইখিনি মই গুচাই ল'ম। ঠিক এনেদৰে গোটেইখিনিৰে মই গুচাই ল'ম, কাৰণ কলা বাকলিটো থাকিলে মানে নাৰিকলৰ লাড়ুটো ভাল নহ'ব। এয়া মই ঘি লৈছোঁ। এয়া হৈছে তাল মিচিৰি। আজি চেনি নিদিওঁ, চেনিৰ সলনি এয়া গাখীৰ একাপ লৈছোঁ মই। এয়া হয় ড্ৰাই ফ্ৰুটছ, যিটো আমাৰ কাজু আৰু আলমণ্ড, এই দুইবিধে মই লৈছোঁ। তাৰপিছত এয়া হৈছে আমাৰ পাউডাৰ গাখীৰ, যিটো পেকেটৰ গাখীৰ পোৱা যায়। এই গোটেইখিনি মই নাৰিকলৰ লাড়ুত ব্যৱহাৰ কৰিম। প্ৰথমে মই এই তাল মিচিৰিখিনি গুড়ি কৰি ল'ম। মিহি হ'ব লাগিব, আমাৰ গুড়ি হ'ব লাগিব, সেইবাবে মই মিক্সাৰ জাৰত দি গুড়ি কৰি ল'লোঁ। এয়া দেখিছে খুব ধুনীয়া মিহি হৈ গৈছে। এয়া তাৰপিছত মই নাৰিকলৰ যিখিনি নাৰিকল মই কাটি ৰাখিছিলোঁ সেইখিনি মই অলপ কাটি ল'ম সৰু সৰুকৈ, কাৰণ আমি জাৰত দিম যিহেতুকে। এয়া মই জাৰত দি দিছোঁ। এইখিনি মই দুবাৰকৈ গুড়ি কৰি ল'ব লাগিব, এবাৰত নাহিব। গতিকে মই ইয়াত দি দিছোঁ। এয়া দেখিছে মই গুড়ি কৰি লৈছোঁ। যিটো আমি মানে নাৰিকলে ৰুকনিৰে ৰুকোঁ, তেতিয়া নাৰিকলৰ লাড়ুটো মানে বনাওঁতে অলপ হ'লেও অসুবিধা আহে। কিন্তু আজি মই যিদৰে আপোনালোকক বনাই দেখুৱাম, অকণমানো অসুবিধা নাহে। বনাব নজনাজনেও বনাব পাৰিব খুব সহজতে। এই গোটেইখিনি মই গুড়ি কৰি লোৱাৰ পিছত এয়া 2 চামুচ মই ইয়াতে ঘি দি দিছোঁ। ঘিত মই ধুনীয়াকৈ এইখিনি ভাজিম, একেবাৰে কম জুইত দিম, কাৰণ বেছি দিলে আমাৰ এটা কালাৰ আহি যায়। লগতে অলপ মানে সোনকালে কি হয় মানে কালাৰটো মানে কেনেকুৱা হয়, বগা হৈ থাকে। নাৰিকলৰ লাড়ু আমি বেছি বগাটোহে ভাল পাওঁ। গতিকে আমি এইবাবে কি কৰিছোঁ, মই একেবাৰে কম জুইত, আৰু অলপ টাইম লাগিব, 5-6 মিনিট কমচে কম আপুনি এনেদৰে লৰাই থাকিব লাগিব। এৰিব নালাগে, মাজে মাজে লৰাই থাকিব, কাৰণ এৰিলে তলত লাগি যাব পাৰে আৰু এক চাইডে ৰঙা হ'ব, এক চাইডে ক'লা হ'ব, এনেকুৱা হৈ যায়। গতিকে মই আজি যিহেতুকে সেনেকুৱা বিচৰা নাই, গতিকে অলপ সময় লাগিব। অলপ কম জুইত এনেকৈ 5 বা 6 মিনিটলৈকে লৰাই থাকিব। মোৰ 5 মিনিট হৈ গৈছে। তাৰপিছত মই ইয়াতে যিখিনি 1 কাপ গাখীৰ ৰাখিছিলোঁ সেইখিনি মই ইয়াতে দি দিছোঁ। নাৰিকলখিনি সিজাত সহায় হ'ব, লগতে সোৱাদো আহিব। এয়া মই ধুনীয়াকৈ এইখিনি মানে চাৰিওফালে লৰাই থাকিম, যাতে নাৰিকলখিনি ভালদৰে সিজি যায়। ইয়াৰ পিছত এয়া মই যিখিনি মিচিৰি গুড়ি কৰি ৰাখিছিলোঁ তাৰে মই 4 চামুচমান ইয়াতে দি দিম। 4-5 চামুচ দি দিলে হ'ল, আৰু আপুনি জোখমতে দিব, কাৰণ মিঠা নিজৰ ওপৰৰ কথা, এইটো কোনে কিমান মিঠা খায়। ঠিক আপুনি এটা আন্দাজ বা আপুনি মানে সোৱাদ অনুযায়ী দি দিব। সেইবাবে মই ইয়াতে বাৰু মই এইখিনি দি দিলোঁ মোৰ জোখমতে, আপোনালোকৰ জোখমতে দি দিব। এইখিনি খুব ধুনীয়াকৈ লৰাব, আৰু যি মিচিৰিখিনি দিয়াৰ পিছত ঠিক চেনিৰ নিচিনাইতো, সেইখিনি আকৌ অকণমান ভিজা ভিজা হৈ গৈছে। গতিকে কোনো কথা নাই, এইখিনি আমি যেতিয়ালৈকে শুকাই নাযায় তেতিয়ালৈকে লৰাব লাগিব। ইয়াতে মই আৰু অকণমান ওপৰত ঘি দি দিছোঁ, যাতে নাৰিকল লাড়ুকেইটা যেতিয়া অলপ চাইন আহে, অলপ দেখিবলৈ ভাল লগা হয়। লগতেতো আমি ঘি দিলে সোৱাদটো আহিবই নহয়। আৰু এইখিনি মই দি দিছোঁ যিখিনি আমাৰ পাউডাৰ গাখীৰ ৰাখিছিলোঁ একেবাৰে শেষত। এয়া পাউডাৰ গাখীৰখিনি 3 চামুচ মই ইয়াতে দি দিছোঁ। পাউডাৰ গাখীৰখিনি যিখিনি এটা গোটা গোটা হৈ থাকিব, শুকান হয় নহয়, সেইখিনি যাতে ভালদৰে ইয়াতে মানে অলপ গোট লাগি নাথাকে, ভালদৰে আমি মিহলি কৰোঁতে আমি ভাঙি ভাঙি গ'লে হ'ল। গোট যিটো দেখা পাওঁ সেইটো আমি অকণমান আমাৰ যিখন মানে খন্তি বা মানে কাঠি লৈছোঁ সেইটোৰে অকণমান ভালদৰে লৰাই ভাঙি যাব, যাতে গোট লাগি নাথাকে। ইয়াৰ পিছত মোৰ পানী শুকাবলৈ হৈছে, গতিকে মই ইয়াতে যিখিনি ড্ৰাই ফ্ৰুটছ ৰাখিছিলোঁ সেইখিনি মই ইয়াতে দি দিছোঁ। এইখিনি ভালদৰে অকণমান আকৌ হ'ব লাগিব, গতিকে এইখিনিও মই ভালদৰে লৰাই থাকিম। সেইবাবে মই গোটেই শেষত দিয়া নাই, যাতে অকণমান পানী আছে সেইখিনিতে মই দি দিছোঁ। এইখিনিও যাতে ভালদৰে হৈ যায়, কাৰণ মই এইখিনি ফ্ৰাই কৰি লোৱা নাই, সেইবাবে ইয়াৰ লগতে মই দি দিছোঁ ভালদৰে যাতে হৈ যায়। দেখিছে পানী শুকাইছে, তথাপিতো এটা ভিজা ভিজা হৈ আছে। গতিকে এইখিনি গোটেইখিনি মই ডাঠ হ'বলৈ দিম। যেতিয়ালৈকে ডাঠ নহয় তেতিয়ালৈকে লৰাই থাকিম। এয়া দেখিছে মোৰ ডাঠ হৈ গৈছে, মই গেছ বন্ধ কৰি দিছোঁ। ইয়াৰ পিছতো মই অকণমান লৰাইছোঁ, কাৰণ গৰম থাকে কেৰাহীটো। ইয়াৰ পিছত মই ইয়াতে ঢালি দিম মই ঠাণ্ডা হ'বলৈ দিম। আৰু নাৰিকলৰ লাড়ু কি হয়, আমি যেতিয়া বনাওঁ আমি কওঁ যে গৰম গৰমকৈ লাড়ু মানে বান্ধিব লাগে,
আজি মোৰ সেনেকুৱা নহয় যে এইটো ৰেচিপিত যিখিনি মই সামগ্ৰী ব্যৱহাৰ কৰিলোঁ এইখিনি মই একেবাৰে ঠাণ্ডা হৈ গ'লেও কোনো কথা নাই, লাড়ু হ'বই আপোনাৰ, খুব ধুনীয়াকৈ হ'ব। এয়া দেখুৱাইছোঁ মই, আপুনি দেখিছে খুব ধুনীয়াকৈ লাড়ু হৈ গৈছে। অলপো ইয়াতে কোনো মানে ফটা চিঙা বা দুবাৰ আপুনি বান্ধ খুৱাব লগা হোৱা নাই, এবাৰত টিপাওঁতেই আমাৰ বান্ধ খাই গৈছে। খুব ধুনীয়া লাড়ু হৈছে। ভিডিঅ'টো চাই কেনে পাইছে কমেণ্টত জনাবলৈ একেবাৰে নাপাহৰিব। বহুতো চেষ্টা কৰি আপোনালোকলৈ মানে ভাল ৰেচিপি এটা যাতে লৈ আহিব পাৰোঁ, ভাল ভিডিঅ' এটা আপোনালোকক দেখুৱাব পাৰোঁ, তাৰে চিন্তা চৰ্চা কৰি আজি আপোনালোকলৈ এই ভিডিঅ'টো আগবঢ়াইছোঁ। নাৰিকলৰ লাড়ু যদি ভাবে সঁচায়ে ইউজফুল হয়, আপোনালোকে এই ভিডিঅ'টোৰ পৰা কিবা এটা শিকিব পাৰিছে, তেনেহ'লে ভিডিঅ'টো লাইক কৰিবলৈ অলপো কনজুচি নকৰিব, ভিডিঅ'টো লাইক কৰি দিব দেই। আৰু যদি মোৰ চেনেলত আজি নতুনকৈ আহিছে, ভিডিঅ'টো নতুনকৈ চাই আছে, তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। এয়া নাৰিকলৰ লাড়ু মোৰ বনোৱা হৈ গ'ল, আপোনালোকে দেখিছে খুব ধুনীয়াকৈ নাৰিকলৰ লাড়ু হাতত বান্ধ খাইছে, এবাৰতে কোনো মানে অসুবিধা লগা নাই। গতিকে এবাৰ আপোনালোকে বনাই চাওক, তাৰপিছত মোক কমেণ্টত জনাব। এয়া মই ভাঙি দেখুৱাইছোঁ, ইয়াৰ ভিতৰত যিখিনি মই ড্ৰাই ফ্ৰুটছ আছিল, আলমণ্ড আৰু কাজু, এইবোৰ দেখা গৈছে। আকৌ নতুন ভিডিঅ'ত লগ পাম, আজিলৈ এৰিছোঁ, বাই বাই ফ্ৰেণ্ডছ।